দেই, মানে যদি আকৌ যদি চিএম হবলৈ হ'লে হয় আম্বানী, পিছতে আপোনাৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘৈণীয়েক ৰিণিকি ভূঞা, এই লিষ্টখনৰ তলতে নামটো আহিব, আম্বানী তলতে আহিব। আৰু সেইটো হবলগীয়া নহব দেই। আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, সেইটো কাম নাই, সেইটো কাম নাই, সেইটো সুধে বুলি কম। হয় দাদা, আপোনাৰ নিশ্চয় ৰেচন কাৰ্ড আছে? আছে আছে। হয় দাদা, আপোনাৰ বাবে আমি তিনিটা ভাল খবৰ দিবলৈ ওলাইছো। হয়, প্ৰথমটো ভাল খবৰ হল আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চাউল কি কেজি দিয়ে, 5 কেজি দিয়ে ন? কি ক'লে দাদা? 5 কেজি দিয়ে। হয় দাদা। হয়, সেই 5 কেজিয়ে কেইদিন খাব পাৰি আপোনালোকে জানে নে বাৰু? হয় দাদা, জনাব। 5 কেজি চাউলে কেইদিন খাব পাৰি আপোনালোকে? এতিয়াতো চাউল 5 কেজিয়ে দিছে, আগতেতো কংগ্ৰেছেতো আটাও দিছিলে, চেনিও দিছিলে, কেৰাচিন তেলো দিছিলে। হয় দাদা, প্ৰথমটো ভাল খবৰ হল আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, সেইটো কাম নাই, সেইটো কাম নাই, সেইটো সুধাই বুলি কম। মই মহিলা নহয় যে 10,000 টকাত দিনে লাখপতি হোৱাৰ কথা যে গাই আছে, সেইটো নহয়। আৰু আপোনালোকে নাভাবিব যে 2026ত যে মোমায়ে যে চিটত আহিব এখনত দেই, মানে যদি আকৌ যদি চিএম হবলৈ হ'লে হয় আম্বানী, পিছতে আপোনাৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘৈণীয়েক ৰিণিকি ভূঞা, এই লিষ্টখনৰ তলতে নামটো আহিব, আম্বানী তলতে আহিব। আৰু সেইটো হবলগীয়া নহব দেই। আৰু জানি শুনি এনেকে ফোন নকৰিব, যাক তাক ভিক্ষাই নাই আপোনালোক। কি ক'লে দাদা? ভিক্ষাই নাই আপোনালোক। ঠিক আছে দাদা, আপোনাৰ যদি যাক তাক এনেকে ফোন নকৰিব।